এয়া একদম ফুলা ফুলা তেল পিঠা ফুলা তেল পিঠা বনিছে আৰু বদনাম নকৰি হেল্ল' নমস্কাৰ সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ আৰু আজি ৰাতিপুৱা মই একচুৱেলি পিঠা বনাইছিলোঁ ঘৰত তিল পিঠা বাট মই গোটেই পিঠাখিনি ফাটি গ'ল ফাটি যোৱাৰ কাৰণে মই একচুৱেলি ঘৰলৈ আহিলোঁ আৰু ঘৰত সেয়া আমাৰ লগত বহি আছে আমাৰ পেহীজনী আৰু সেয়া তাই আমাৰ মেইন মানুহজনী আৰু আচলতে তাইৰ হাতৰ পৰা হয় মোৰ সদায় মানে ফাটে মোৰ হাতৰ পৰা সেইটো কাৰণে মই আজি ট্ৰাই কৰিছোঁ যদি নহ'লে সেইকাৰণে মই ঘৰলৈ গোটেই টালি টোপোলাই লৈ গুচি আহিলোঁ তাইক এবাৰ ট্ৰাই কৰিব দিওঁ বুলি আৰু সেয়া মোৰ বস্তুখিনি সেই তাত পৰি আছে আৰু ভাত চাত খাই নাহিলোঁ গতিকে আলু দুটা পুৰি লৈছোঁ জুহালতে আৰু এতিয়া তাইক বনাব দিম দেই পিঠাখিনি ইফালে কিবা দেখিছিলোঁ কাঠআলু আৰু আমাৰ ঘৰতে কাঠআলু উঠোৱা দেখিছে এয়া বিহুৰ কাৰণে বিহুত কাঠআলু লাগিবই নহয় জানো মেজি বিহুৰ দিনাখনেই ৰাতি আৰু সেয়া এগাল পৰি আছে আৰু ৰাতিপুৱা আৰু আহিয়ে মই বহুত ধুনীয়া বস্তু এটা দেখিলোঁ এয়া সেয়া ঘৰত দেখিছে নামচিং বনাই থৈছে মই তাত লাঙি লৈ যাবগৈ লাগিব আৰু চাওঁচোন তাইৰ হাতে বনে নবনে পিঠাখিনি মোৰ হাতেতো ফাটি গ'ল আৰু এইজনী বনাইছে দেখিছেনে কেৰাহীত তবে ডাঙৰ কেৰাহীটো লৈ লৈছে হ'লে হয় আৰু দেই জয় কৃষ্ণৰ প্ৰভু জয় কৃষ্ণৰ চেপেটা হৈছে গোল কৰ চবে আকৌ ডিমাণ্ড দিছোঁ চা মোৰ হাতেৰে এটাও নহ'ল আকৌ লোকক কেৰাই গুমাপ তিলক দিয়ে নাই ই কেৰাই দেম গুবাই গৈ কাৰা গল ধুনীয়াকৈ হৈছে আৰু কৰিকা নাপাওঁ তাকো কৰিকা হেৰি পে লাগিব হাই মামি আৰু আমাৰ পেহীৰ গুড নিউজ আহি আছে শকত হৈ আছে ভাল শকত আৰু গুড নিউজ আহি আছে আমি গুড নিউজ সোনকালে পাম বুলি আশা ৰাখিছোঁ আৰু কেইমাহ হ'ল ঐ 8 মাহ হৈছে আৰু বেছি দিন নাই মোৰ ভিডিঅ'ত প্ৰথম তাইৰ লগতে ৰীল বনোৱা এতিয়া তাই প্ৰেগনেণ্ট হৈ থকাৰ কাৰণে এতিয়া বাচি আছে আৰু সেয়া খোলা লগাই লৈছে এইফালে এয়া ৱাও এয়া চাওকচোন মোৰ পিঠাখিনি যিহে অৱস্থা হৈছে নহয় এয়া হৈছে আৰু পাই আৰু মই আলুখিনি বনাই লওঁ মানে আলুখিনি হৈ গ'লে ভাত কেইটামান খাই লওঁ এটা একদম ঘৰত ভাত চাত খাই নাহিলোঁ জল্দি ইয়ালৈ আহিছোঁ বুলি মই এনেকৈ লগাওঁতে ফাটিছে আকৌ সেইটোৱে মইতো চামুচ দি কৰিছিলোঁ কেৰাহীটোৱে ধুনীয়া হৈছে আকৌ ন গামোচা এটা না তুমি মোৰ পিঠাগুড়িটো ইউজ কৰিছা নাই কৰা নেকি মোৰ পিঠাগুড়িটো কৰিছা মই কৈছোঁ দেখোন tawa sawa gumo toma saga yo pe orok kere age kursa sura no ode angko palai be I tijjer antin na tijjer kin mara মোৰ ভিডিঅ'টো চাবিচোন কি হ'ল অৱস্থা pita video dia ungko jitto mondula impe surat tu jat karna era tu gi hobe da plate ka nabi te ka khona era me sama surat mo bekda jugali ko bonna ai jabi nabi boi মই মোক এটো দিছে দে মই বনাই চাওঁ সৰ সুঙা দাদ no hospital merang mo kato koma patal mo la ko beksul mani adam pa patal na na patal ko mo na na ye bonile so ilo ai mo la ilo mili ken sofa let ko mo la ina গরম আজি আমি না মতম একদম অবস্থা কাম পিপা গেল
তিল পিঠা বনাই দিছে মই তেল পিঠা অকমানো বনাই লৈ যাওঁ আৰু হেয়া গুড় লৈছো গুড়খিনি কাটি লওঁ খেমুৰি খাই সেয়া মায়ে অলৰেডি মিক্স কৰিবলৈ আৰম্ভ কৰি দিছে আৰু মই আলুটো সিজিলে নাই জানো নিসিজালেও ভাত অকণ খাই লওঁ আৰু নিসিজিলে আৰু চে ভাবি চোৱাছো গৰম এক্সৰিয়ালৈ খাবলৈ ষ্টাৰ্ট কৰিছে আৰু মাও এইফালে হেল্প কৰি দিছে তেল পিঠা এয়া আৰু মোক ভাত খোৱা দেখি তাইকো ভাত খাব লাগে আচলতে মাটিমাহ বনাই থৈছে কিন্তু মোৰ মানে অকণমান গাটো ভাল নহয় কাৰণে মাটিমাহ খোৱা নাই মই আলু সান্দহ ভাজিছে তিল পিঠা হৈ গ'ল এতিয়া সান্দহ ভাজিছে এয়া সান্দহ হেৰি চাউলৰ বইল চাউল উখোহা চাউলৰ আপুনি উপমাই চাগে উখোহা চাউলৰ আৰু সেয়া সেইফালে সান্দহখিনি ভাজি হৈ গ'ল ইয়াৰ পিছত এতিয়া যেতিয়াই খাবলৈ মন যায় খুন্দি ল'লেই হ'ল আৰু এয়া একদম ফুলা তেল পিঠা বনিছে আৰু মই অকণমান হেল্প বনাই মামা বাটকনত মানে ৰাখিছে কিন্তু নবনো মানে উগালি বাট যে